মই যিমান দূৰ জানোতো হিমন্ত বিশ্ব শৰ্মাই নিজেই কটন কলেজত থাকোনে নিজেই এইবিলাক খাই ফুৰিছিলে এতিয়া হোষ্টেলত আছিলে নহয় মই জনামতেতো তেওঁ নিজে এইবিলাক খাই মেলি য'তে ত'তে ঘূৰি ফুৰিছিলে হা তেতিয়া তেওঁ খুব বিপ্লৱী আছিলে নহয় হা এতিয়া এনেকুৱা হৈ গৈছে যে কোনো সংখ্যালঘু মানুহ মুছলমান মানুহ বা অন্য জাতিৰ মানুহে অসমত গু মাংস খাব নোৱাৰে তাৰ কাৰণে গো সুৰক্ষা আইন তেওঁলোকে আনিছে হা মানে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এইটো আকৌ এটা অজুহাত ল'ব খুজিছে মই যিমান দূৰ জানোতো হিমন্ত বিশ্ব শৰ্মাই নিজেই কটন কলেজত থাকনি নিজে এইবিলাক খাই ফুৰিছিলে এতিয়া হোষ্টেলত আছিলে নহয় মই জনামতেতো তেওঁ নিজেই এইবিলাক খাই মেলি য'তে ত'তে ঘূৰি ফুৰিছিলে হে তেতিয়া তেওঁ খুব বিপ্লৱী আছিলে নহয় হে এতিয়া এনেকুৱা হৈ গৈছে যে কোনো সংখ্যালঘু মানুহ মুছলমান মানুহ বা অন্য জাতিৰ মানুহে অসমত গু মাংস খাপন কৰে তাৰ কাৰণে গো সুৰক্ষা আইন তেওঁলোকে আনিছে হে মানে অতি ভক্তি চোৰৰ লক্ষণ বুলি যে এটা কথা আছে নহয় অসমীয়াত তাৰমানে এওঁ বিজেপি হৈ মানে আৰ এছ এছক ভাল লগাবৰ কাৰণে গাদীটো ৰক্ষা কৰিবৰ কাৰণে এওঁ মানে এনেকুৱা পৰ্যায়লৈ গুচি যাব খোজে যে নাই মানে সকলোকে মানে মছজিদ ভাঙিব হা মাদ্ৰাছা ভাঙিব খ্ৰীষ্টানৰ বিৰুদ্ধে বিভিন্ন ধৰণৰ আক্ৰমণাত্মক কথা ক'ব সংখ্যালঘু মানুহ বিভিন্ন ধৰণৰ সংখ্যালঘু মানুহৰ জীৱন আৰু জীৱিকাৰ ওপৰত আক্ৰমণ কৰিব ক'ৰবাত বানপীড়িত মানুহৰ ওপৰত আক্ৰমণ কৰিব ক'ৰবাত আপোনাৰ কাৰোবাৰ জীৱিকাৰ বিভিন্ন অং উপাৰ্জন ব্যৱসায় বাণিজ্যৰ ওপৰত আক্ৰমণ কৰিব তো এনেকৈ আমি দেখিছোঁ যে বুল ৰোজাৰ চলাব এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ জনগণ বিৰোধী কাম কাজেৰে হিমন্ত বিশ্ব শৰ্মাই এনেকুৱা ধৰণৰ কাম কৰে আজি এই প্ৰসংগটো ওলালে ক'ৰ পৰা এই প্ৰসংগটো ওলালে যে এইবাৰ চামগুৰি বিধানসভা সমষ্টিৰ এ গৰু কাটি কাটি গৰুৰ মাংসৰে ভোজ খোৱা বুলি এম পি আমাৰ সাংসদ ৰকিবুল হুছেইন ডাঙৰীয়াই বিজেপিৰ বিৰুদ্ধে অভিযোগ উত্থাপন কৰিছে সেই অভিযোগ উত্থাপন কৰাৰ পাছত কব লাগিছিলে হিমন্ত বিশ্ব শৰ্মাই যে নাই আমিতো গৰু মাংস খোৱা নাই হিমন্ত বিশ্ব শৰ্মাই জানে যে প্ৰমাণ আছে হাতত সেইকাৰণে কথাটো ক'ব নোৱাৰে উল্টাই তেওঁ কি ব্লেকমেইল কৰিছে উল্টাকে যিজন মানুহে নিজে কৈছিলে যে ন অসমত গু মাংস খৰিব নোৱাৰিব গু গৰু গৰু মাংস কাটিব নোৱাৰিব ইমান কিলোমিটাৰলৈকে গৰু কাটিব নোৱাৰিব আমুক অঞ্চলত গৰু মাংস খাব নোৱাৰিব মুছলমান মানুহে গৰু মাংস খাব নোৱাৰিব এনেকুৱা ধৰণৰ সাম্প্ৰদায়িক চূড়ান্ত সাম্প্ৰদায়িক কথা যিজন মানুহে কৈ আছিলে এতিয়া যেতিয়া ধৰা পৰি গ'ল যে চামগুৰি বিধানসভা উপ নিৰ্বাচনত তেওঁলোকেই গৰু মাংস বিলাইছে যেতিয়া ধৰা পৰি গ'ল এতিয়া উল্টাই তেওঁ কয় যে ৰকিবুল হুছেইনে লিখি দিয়ক যে গৰু মাংস আহ মানে বন্ধ কৰিব লাগে বুলি ৰকিবুল হুছেনেতোতো গৰু মাংস বন্ধ কৰিবলৈ পোৱাই নাই মানে যিবিলাক মানুহে লোকৰ খাদ্যভাসৰ ওপৰত আক্ৰমণ কৰে সেই মানুহবিলাকক ফেচিছ বুলি কয় সেই মানুহবিলাকক সাম্প্ৰদায়িক বুলি কয় সেই মানুহবিলাকক বৰ্ণবাদী বুলি কয় সেই মানুহবিলাকক অগণতান্ত্ৰিক বুলি কয় আৰু আমাৰ অসমৰ বিজেপি চৰকাৰখনে সেই অগণতান্ত্ৰিক কামবিলাক কৰি আছে কোনে কি খাব কোনে কি কৰিব আপুনি দেখিছেনে যে গো সুৰক্ষা আইন অনাৰ পাছত কি হ'ল যদিও বাহিৰত দেখুৱাইছে যে এইটো মুছলমান মানুহক আমি মাংস খোৱাবৰ কাৰণে গৰু কটাটো বন্ধ কৰাবৰ কাৰণে এই কাম কৰিছো কিন্তু সেইটোতো হোৱা নাই কাৰ্যতঃ কাৰ্যত বিজেপিয়ে নিজেই আজি ইলেকশ্যনৰ সময়ত গু মাংস বিতৰণ কৰিছে এইটো প্ৰমাণিত হৈ গ'লে এবাৰ চাৰিওফালে হুলস্থুলে লাগি আছে এতিয়া সংবাদ মাধ্যমৰ উত্তাল পাতল লাগি আছে কিন্তু গু মাংস বন্ধ কৰোৱাৰ নামত যি ডাঙৰ চিণ্ডিকেট আৰম্ভ কৰিলে অসমত আগতে এজন খেতিয়কে যিহাল গৰুত পঁচপন্ন হাজাৰ টকা পায় এতিয়া সেই শাল গৰুক এজন খেতিয়কে চল্লিছ হাজাৰ বা পঁয়ত্ৰিছ হাজাৰ টকাহে পায় কেলৈ কাৰণ গৰু বিক্ৰী কৰাটো ইমান অসুবিধাজনক কৰি দিলে এনেকুৱা চিণ্ডিকেট লগাই দিলে যে এখন এখন গৰুৰ গাড়ীৰ ওপৰত হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰখনে ইমান অবৈধ কৰৰ বোজাত চিণ্ডিকেটৰ বোজা জাপি দিলে যে এতিয়া গৰু বিক্ৰী কৰাটো গৰুক কিনি অনাটো গৰুক বিক্ৰী কৰাটো গৰু সৰবৰাহ কৰাটো অত্যন্ত কষ্টকৰ হৈ গ'ল তাৰ ফলস্বৰূপে কি হৈ গ'ল খেতিয়কজনৰ গৰুৰ দাম কমি গ'ল যিজনে বিক্ৰী কৰে খেতিয়কজনে কম দাম পায় পঁচপন্ন হাজাৰ পোৱাজনে চল্লিছ হাজাৰ পায় কিন্তু গৰুটো বিক্ৰী কৰাৰ সময়ত দাম বহুত বাঢ়ি গ'ল কাৰণ মাজত বহুত এতিয়া চিণ্ডিকেটৰ ধন হিমন্ত বিশ্ব শৰ্মাক দিব লাগে সেইকাৰণে যি গৰু মাংস আগতে মুছলমান মানুহে এশ টকাত কিনি খাইছিলে সেই গৰু মাংসৰ দাম এতিয়া চাৰিশ টকা হ'ল